ৰাস্তাত আগ্ৰাফৰ্টটো মূলতে হল এটা ইত্যাদি বনোৱা কিলা যিটো নেকি শিকৰৱৰ বংশৰ ৰাজপুতৰ লগত আছিল আগতে ইয়াৰে প্ৰথম হৈছিলে 1080 চনত তাৰপাছত মহমুদ গজবনী সেনা ইয়াতে কব্জা কৰি দিছিলে তাৰপাছত এই সিকন্দৰ লোডি বোলাজনে দিল্লীত প্ৰথম মানে চুলতান যেতিয়া আছিলে তেতিয়া আগ্ৰাৰ যাত্ৰা কৰিছিল আগ্ৰাৰ যাত্ৰা কৰোঁতে মহম্মদে 1487 চনত এই আগ্ৰা ফৰ্টটো বনাইছিল আকৌ নতুনকৈ